Amane amar bhaginor natilura, mur bhaginor natilura. Thon mane goromonot aisil, amar luratu gisil. Tar logot ahil, ahi ratipota mane ghorot bhat sat khai. I goru loi ahil mane usor pe gusi ja kotha asil. Etu gusi nogol, nogoi pelai hiot mane agom agoi ahil. Kichu somoy pisot mane Ranjan mili lurata khobor dile. Jenke luratu aponke dubise apuni tar tai hok. As I am going to say to hit a manubila hero, good man, Hilami, Fellow Zugazuku, the Magdu Horasolote, Sangsari, Leka, Hini, Burgas and Ibiligoi. Tell of Mana Amar Murhibunatiru, Asol Momak or Horhon Bele, more Niger Hagino Lura, Hagin Soli Luraru, Soritia Mormanti, who said Mana Mokitima de Moy, E. 702 is মানে তার ঘর কমলপুৰৰ বৰুৱাজানীত ঘৰ লৰাটো আসলতে মাগদুটাক আহিছে কেইটান বজাত উন্নত প্ৰায় 10টা মান বজাত হ'ব নেকি 10টা মান বজাত হ'ব এনেকুৱা আৰু এই ঘৰবে কিছু টাইপকত আহিছে আধা ঘন্টা মান আগত মানে ঘৰটো আমাৰে ঘৰৰ লৰা একে সমনা তাৰ লগত পৰা মোৰ সৰু ভাইটিৰ লৰা কেলত আহিছিল সিউ তাৰমানে ভাগে সিহঁতে গৰু খেদি লৈ আহিছিল তাৰমানে ঘৰৰ পৰা ইয়াতে ইমানলা আহা কথা নাছিলে কিয়ত মানে এই মথাৰিৰ চলা কথা আছিল কিন্তু আমিও গণ নবাই যাক আগৈ আহিব মানে হি একো যেতিয়া পৰি গেল হি কেনেকৈ হিখিনি কথা আমি গম নাপাওঁ অলৰেডি আমাৰ এটা দুখত ঘটনা হৈছে ইতিমধ্যে এইটো অঞ্চলত প্ৰায় বিভিন্ন মানে কেইবছৰ মূৰে মূৰে ঘটনাটো হৈয়ে থাকে ইয়াৰ আগতো হৈছিল আৰু আজি যেটো ঘটনা হলতো বৰ দুৰ্ভাগ্যজনক ক্লাস 7 ৰ পৰা লৰা এটা তেওঁৰ ঘৰৰ সাংসাৰিত আৰু মোমায়েকৰ ককাকৰ ঘৰ ইয়াত আহিছিল আৰু তেওঁৰ লগৰ সম্পৰ্কীয় লৰা সৰু লৰা তেওঁ বয়স মোটামুটি 12 বছৰ মান হ'ব দুজন লৰা আহিছিল তেতিয়া এই অৱস্থাত ইয়াতে কোনো মানুহ নাছিল বুঝছে আৰু তেওঁলে গৰু পিছে পিছে আহি গৰুকেটা যেতিয়া নামি যোৱাৰ পিছত পানী নামি গল তাৰছত এই লৰাটো সাংসাৰি লৰাটো হিউ পিছে পিছে নামি গল ই বাধা দিছিল লৰাটো কিন্তু নামানিলে আৰু শেষত গৈ খুব দহ হৈ আছিল এটো কি হঠাতেই পিছলি পৰি গল আৰু এই লৰাটো চেষ্টা কৰিছিল বলে নোৱাৰিলে আৰু সেই মুহূৰ্তত তেও হতাবাক হৈ গলে উপায়নবে ইফেলিবল দেখি আমাৰে সৰৰ গাঁৱৰ ৰাজাপুৰি গাঁৱৰ পুষ্পনাথক দেখিলে দূৰত তাৰছত তেওঁ তাক মাতি আনিলে আনি দুজনে বিচাৰিলে নাপায় আকৌ তেও গুছি গল গৈ মই মথাৰি তেও লগ পালো কোটে ঘটনাখিনি গম পাওছ ইতিমধ্যে ঘৰত খবৰ দিয়া হল আৰু লগালক আমি এছডিআৰএফৰ লগত যোগাযোগ কৰিলো আমাৰ অকনমানে দীপনাথে এখিনি যোগাযোগ কৰি দিলা আৰু এটা কথা ঠিক যে এছডিআৰএফে তৎপৰতাৰে কামখিনি কৰিলা আৰু তেওঁলোকে কম সময়ত লৰাটো উলিয়াই দিছে